জনগোষ্ঠীয় সংগঠনৰ প্ৰতিবাদী গৰ্জনত কপিল গুৱাহাটী। গুৱাহাটীত আছুৰ বিশাল গণসত্যাগ্ৰহ। জাতি ধ্বংসী নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত লোকশিলত আছু আৰু আঠাইছ সংগঠনৰ উদ্যোগত ওলাই আহিল হাজাৰ হাজাৰ লোক। দিল্লীত দিছপুৰক হুংকাৰ দি বাজি উঠিল শংখ, দবা, ভোৰতাল, বৰকা। লতাশিলৰ পৰা চানমাৰীৰ অসম অভিযান্ত্ৰিক মহাবিদ্যালয় খেলপথাৰলৈ ওলাল বিশাল সমদল। আহৈ আহ ওলাই আহ ধ্বনিৰে কঁপি উঠিল গুৱাহাটীৰ আকাশ বতাহ। লতাশিল খেলপথাৰত জনতাৰ অগ্ৰভেদী কণ্ঠত কঁপি উঠিল দিল্লী দিছপুৰৰ লৌহ দেৱাল। লতাশিলৰ পৰাই দিল্লী দিছপুৰক সকিয়নি দিলে আঠাইছ সংগঠনে। অসম আৰু অসমীয়াৰ অস্তিত্বৰ প্ৰতি ভাবুকিৰ সৃষ্টি কৰা নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিল কৰাৰ হুংকাৰ দি আছুৰ মুখ্য উপদেষ্টা সমুজ্জ্বল ভট্টাচাৰ্যই দোহাৰিলে অসম নহয় বাংলাদেশীৰ ডাষ্টবিন। নাগৰিকত্ব সংশোধনী বিধেয়কৰ ক্ষেত্ৰত নৰম স্থিতি গ্ৰহণ কৰা ৰাজ্যৰ মুখ্যমন্ত্ৰীক আছুৰ সম্পাদক লুৰিণজ্যোতি গগৈৰ আহ্বান। কেন্দ্ৰৰ শ্ৰুতলিপি মতে চলিবলৈ এৰি সিংহৰ দৰে গৰজি উঠক। জাতি ৰক্ষাৰ বাবে ৰাইজ ৰাজপথলৈ ওলাই আহিছে। ৰাজপথত থাকোঁতেই বাতিল কৰক জাতি ধ্বংসী আইন, অন্যথা মন্ত্ৰী বিধায়কৰ ঘৰে ঘৰে গৈ প্ৰতিবাদ কৰাৰ হুংকাৰ আঠাইছ সংগঠনৰ নেতৃত্বৰ। ৰাজপথত থাকোঁতেই যদি বিল বাতিল কৰিব পৰা যদি ব্যৱস্থা নকৰে, ৰাজপথত থাকোঁতেই যদি খিলঞ্জীয়া মানুহৰ সুৰক্ষিত ভৱিষ্যৎ নিশ্চিত কৰিব পৰাকৈ ব্যৱস্থা নকৰে, তেতিয়া খিলঞ্জীয়া মানুহে কিন্তু আপোনালোকৰ ঘৰৰ চোতাল আৰু ঘৰ পাবলৈ কিন্তু বাধ্য হ'ব। এইটো লতাশিল খেলপথাৰৰ পৰা আপোনালোকে ইপিনে লুৰিণজ্যোতি গগৈৰ হুংকাৰ, যদিহে বাতিল নহয় নাগৰিকত্ব সংশোধনী বিধেয়ক তেনেহলে অসমৰ পৰা তালি টোপোলালৈ যাব লাগিব বিজেপি। অসমৰ জনগণৰ গণতান্ত্ৰিক পন্থাৰ প্ৰতি শ্ৰদ্ধা জনাই অতি সোনকালে এই নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিল কৰিব লাগে, অন্যথা আইনৰ মেৰেজ ভিছাত যেনেকৈ বাংলাদেশী তালি টোপোলা বান্ধি অসমৰ মুখৰ পৰা যাব লাগিব বুলি কৈছিল, এইখন অসমৰ পৰা বিজেপিৰ অনাগৰ অধীনত তালি টোপোলা বান্ধি এইখন অসমৰ পৰা যাব লাগিব, এই কথাটো নিশ্চিত। অসমীয়া আজি শংকিত, সেয়ে ওলাই আহিছে ৰাজপথলে। লোকপিয়লৰ ভাষাভিত্তিক তথ্যইও প্ৰমাণ কৰিলে বাংলাদেশীৰ আগ্ৰাসনত বিপন্ন হোৱাৰ দিশে অসমীয়া ভাষা। ইমানৰ পিছতো কিয় ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে বিধেয়কখনৰ বিৰোধিতা কৰা নাই? প্ৰশ্ন সমুজ্জ্বল ভট্টাচাৰ্যৰ। আমি অসম আন্দোলনৰ পৰা যি কথা কৈ আহিছো যে আমাৰ ভাষাৰ প্ৰতি ভাবুকি আছে, পৰিচয়ৰ প্ৰতি, অস্তিত্বৰ প্ৰতি ভাবুকি আছে, আজি লোকপিয়লৰ প্ৰতিবেদনে সেই কথা প্ৰমাণ কৰিছে। আৰু লোকপিয়লৰ প্ৰতিবেদনৰ পিছত আৰু চৰকাৰ ৰ'ব নালাগে, অসম চৰকাৰে আইন বিৰোধিতা কৰিব লাগে, বিল বিৰোধিতা কৰিব লাগে, আৰু দিল্লী চৰকাৰক এই বিল বাতিল কৰিবৰ কাৰণে হেঁচা দিব লাগে, বাধ্য কৰাব লাগে, মুঠতে বিল বাতিল হ'ব লাগে। একে সময়তে আন্দোলনমুখী জনতাক নিৰস্ত্ৰ কৰিবলৈ চৰকাৰে ছাত্ৰ ছাত্ৰী আন্দোলনত ভাগ ল'ব নোৱাৰিব বুলি লোৱা দমন নীতিয়ে অসমৰ ছাত্ৰ আন্দোলনক মষিমূৰ কৰিব নোৱাৰে বুলিও প্ৰত্যাহ্বান জনালে আছুৱে। চৰকাৰে
চৰকাৰে দমনমূলক ব্যৱস্থা আৰম্ভ কৰিছে, কৈছে ছাত্ৰ ছাত্ৰীসকল আন্দোলন কৰিব নোৱাৰিব। কিন্তু আমি অসম চৰকাৰ চব খুজিছোঁ, আপোনালোকে দমন নচলাব, দমন নচলাব। আপোনালোকে কংগ্ৰেছ চৰকাৰো দমন চলা নাছিল, নিতিকিল, উফৰি গল। আপোনালোকেও আমাৰ ওপৰত দমনমূলক ব্যৱস্থা চলাব খুজিলে নিতিকিব, উফৰি যাব। অসমতে অসমীয়া সংখ্যালঘুত পৰিণত কৰিব ওলোৱা বিজেপি চৰকাৰৰ ষড়যন্ত্ৰৰ বিৰুদ্ধে এই গণ সত্যাগ্ৰহতে গৰজি উঠিল জনগোষ্ঠীয় সংগঠনসমূহ। যে জাতিধ্বংসী বিল অতি শীঘ্ৰে বাতিল কৰিব লাগে, অন্যথা অসমৰ পৰিস্থিতি ত্ৰিপুৰাৰ দৰে হ'ব। ত্ৰিপুৰা বড়োসকলৰ অস্তিত্ব বিপন্ন হৈছে আৰু অসমতো যদি এই বিধেয়ক গৃহীত হয় তেতিয়াহ'লে স্বাভাৱিকতে ইয়াৰ থলুৱা যিসকল জনসাধারণ আছে, যিসকল জাতি জনগোষ্ঠী আছে, তেওঁলোকৰ ভাষা সংস্কৃতি বিপন্ন হ'ব। সকলো শ্রেণীর রাইজে এই বিলখনৰ বিৰোধিতা কৰিছে, গতিকে এই বিধেয়কটো বাতিল কৰিবই লাগিব। লতাকিলৰ গণ সত্যাগ্ৰহৰ পৰাই কেন্দ্ৰ আৰু ৰাজ্যই লক্ষ্যণি। নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিল কৰিবলৈ দিল্লী দিশপুৰকেই সকিয়নি 28 সংগঠনৰ। অন্য ঠাইত ৰাজ্যৰ চুকে কোণে আৰম্ভ হোৱা আন্দোলনে মাৰমুখী ৰূপ লৈ ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰিব বুলি সকিয়নি দিলে 28 সংগঠনৰ নেতৃত্বই। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট।